এই ভাত পানীবোৰ মই কিন্তু এটা সিংকত পেলাই দিম গৈ অ তোমাৰ আকৌ কি হল আমি শুন ভাত খাবলৈ বহিলোই ভাত খাবলৈ আহিছে নে ৰাজনীতিৰ কথা পাতিবলৈ আহিছে ভাত খাবলৈ মন আছে যদি মনে মনে ভাত খাও মই ৰাজদীপ বৰুৱা ঘাটত ধৰি ৰাজনীতি লানিছিল বুজিছা ৰাজনীতি ৰোৱা কখ শিকাইছিল এটা মোৰ বিৰুদ্ধে খৰজন্ত কৰে তুমি ৰাজনীতিলৈ আহিবা জানো ইয়াৰ পাকচক্ৰ বুজাটো কিন্তু বৰ কঠিন আৰে তুমি পাৰিছা যেতিয়া মই কিয় নোৱাৰিম